আপোনাৰবাৰ মোৰ দৰে মোবাইলটো 5G হোৱাৰ পিছতো কনষ্টেণ্ট 5G নেটৱৰ্ক পোৱাত প্ৰব্লেম হয় নেকি? যদি হয় আহক আজিৰ এই ভিডিঅ'টিত তাৰ সলিউশ্যন বিচাৰোঁ। 5G ইণ্টাৰনেট পাবৰ বাবে আপুনি ফাৰ্ষ্ট চেক কৰিব লাগিব আপোনাৰ এৰিয়াত 5G নেটৱৰ্ক এভেইলেবল হয় নে নহয়। যদি এভেইলেবল হয় তেতিয়াহে এই ট্ৰিকটো ৱৰ্ক কৰিব। ট্ৰিকটো কৰিবৰ বাবে আপুনি প্লে ষ্টৰত গৈ এটা এপ চাৰ্চ কৰি ইনষ্টল কৰি ল'ব লাগিব। সেই এপটোৰ নাম হৈছে ফ'ৰ্চ LTE। ফ'ৰ্চ LTE লিখি চাৰ্চ কৰি দিয়াৰ লগে লগে আপুনি এই এপটো দেখা পাব। সেই এপটো ইনষ্টল হৈ যোৱাৰ পিছত এপটো অপেন কৰিলে এনেকুৱা এটা ইণ্টাৰফেচ আপোনাৰ সন্মুখত ওপেন হৈ যাব। ইয়াতে আপুনি তিনিটামান মেথড দেখা পাব। ইয়াৰে ভিতৰত আপোনাৰ এণ্ড্ৰইড ছিষ্টেমৰ বাবে যিটো সুইটেবল হয় সেই অপশ্যনটোত চিম্পলি ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ ইণ্টাৰফেচ এটা ওপেন হৈ যাব। এতিয়া আপুনি স্ক্ৰল ডাউন কৰিলে এটা অপশ্যন দেখা পাব প্ৰিফাৰ্ড নেটৱৰ্ক টাইপ বুলি। তাত আপুনি ক্লিক কৰি দিব লাগিব। এতিয়া যিটো NR অনলি বুলি অপশ্যন দেখা পাব এই গোটেইবিলাক নেটৱৰ্ক বেণ্ডৰ ভিতৰত যিটো NR অনলি বুলি অপশ্যন আছে সেই অপশ্যনটোত আপুনি ক্লিক কৰি 4-5 ছেকেণ্ড ৱেইট কৰি দিব। ৱেইট কৰাৰ লগে লগে আপোনাৰ মোবাইলত 5G ইণ্টাৰনেট শ্ব' কৰিব ষ্টাৰ্ট কৰি দিব। এয়া চাওক মোৰ মোবাইলত 4G লাগি আছিলে, এতিয়া অপশ্যনটো ক্লিক কৰাৰ লগে লগে 5G ইণ্টাৰনেট শ্ব' কৰিছে। যদি ভিডিঅ'টো ইনফৰ্মেটিভ আৰু হেল্পফুল পালে আমাৰ চেনেলটো আগবাঢ়ি যোৱাত হেল্প কৰিব বুলি আশা কৰিলোঁ। আকৌ লগ পাম নেক্সট এটা ভিডিঅ'ত। থেংক ইউ ফৰ ৱাচিং।